পণবন্দী। 199 গৰাকীকৈ ইজৰাইলী নাগৰিক এতিয়া পণবন্দী হামাছৰ হাতত। ইজৰাইল হামাছৰ যুদ্ধ তুংগত চলি আছে। ইজৰাইল হামাছৰ যুদ্ধখনৰ 10 দিন হৈছে, কিন্তু তাৰ পিছতো এই যিটো বিষয়, এই বিষয়টোৱে এফালে ইজৰাইলক কৰবাত নহয় কৰবাত চিন্তিত কৰি ৰাখিছে, আৰু ইজৰাইলৰ বাবে হয়তো সম্ভৱতঃ এইখিনি সময়ছোৱাত আটাইতকৈ ডাঙৰ প্ৰায়ৰিটিটোৱে হৈছে এই পণবন্দী হৈ থকা 199 গৰাকীকৈ লোকক মুকলি কৰি কেনেকৈ আনিব পৰা যাব হামাছৰ কবলৰ পৰা। 7 অক্টোবৰৰ সেই শনিবাৰৰ, সেই অভিশপ্ত শনিবাৰৰ দিনটোত যেতিয়া পুৱাৰ ভাগতে সোমাই আহিছিল গাজা সীমান্ত পাৰ হৈ ইজৰাইলত সোমাই আহিছিল হামাছ, আৰু হামাছৰ মিলিটেণ্টে এক প্ৰকাৰ যিধৰণে বিভীষিকাৰ সৃষ্টি কৰিছিল, তাত এতিয়ালৈকে এই গোটেই ঘটনাটোত শ শ ইজৰাইলীয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছে। ইজৰাইলৰ ফালৰ পৰা কোৱা হৈছে যে প্ৰায় 1400 লোকে প্ৰাণ হেৰুৱাইছে, আৰু ইয়াৰ ভিতৰত বহুকেইগৰাকীক টানি আজৰি চোঁচৰাই লৈ গৈছিল হামাছে এতিয়াও পণবন্দী কৰি ৰাখিছে। প্ৰথমে সেই সংখ্যা প্ৰায় 150 মান হ'ব বুলি যদিওবা ধাৰণা কৰা হৈছিল, কিন্তু একেবাৰে শেহতীয়াকৈ সোমবাৰে ইজৰাইলৰ ফালৰ পৰা জনোৱা হ'ল যে 199 গৰাকীকৈ লোকক এতিয়াও হষ্টেজ পণবন্দী কৰি ৰাখিছে ইজৰাইলে। এওঁলোকৰ ভৱিষ্যত কি হ'ব, এওঁলোকক কেনেকৈ মুকলি কৰি আনিব ইজৰাইলে, নিজৰ নাগৰিকক কেনেকৈ উভতাই আনিব, কেনেকৈ তেওঁলোকক সুশৰীৰে পুনৰবাৰ তেওঁলোকৰ নিজৰ ঘৰ পোৱাবহি, সেয়া ইজৰাইলৰ বাবে ক'বলৈ গ'লে এই মুহূৰ্তত আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বান। সম্ভৱতঃ হামাছৰ বিভিন্ন ঘাটিত এইসকল 199 গৰাকীকৈ ইজৰাইলীক ৰখা হৈছে। ইয়াৰ ভিতৰত হয়তো কোনোবা বিদেশী নাগৰিকো থাকিব পাৰে, নুই কৰিব নোৱাৰি। পূৰ্বে আচলতে 155 গৰাকীকৈ লোকক পণবন্দী হামাছে কৰি ৰখাৰ যি তথ্য চাৰিওফালে প্ৰকাশ হৈ আছিল, তাৰ পৰা সেই ফিগাৰ বা সেই তথ্যটো ৰিভাইজ কৰি শেহতীয়াকৈ ইজৰাইলৰ মিলিটেৰীৰ ফালৰ পৰা জনোৱা হ'ল যে 199 গৰাকীকৈ লোকক, ইজৰাইলী নাগৰিকক পণবন্দী কৰি ৰখা হৈছে, আৰু এইসকল লোকৰ পৰিয়ালক তেওঁলোক যে হামাছৰ কবলত আছে এই বিষয়ে আপডেটখিনি তেওঁলোকৰ পৰিয়ালক ইজৰাইলৰ ফালৰ পৰা দিয়া হৈছে, চৰকাৰৰ ফালৰ পৰা বা সেনাৰ ফালৰ পৰা দিয়া হৈছে। এক যেন অনিশ্চিত ভৱিষ্যত। এফালে যুদ্ধখন চলিছে, এয়াৰ ষ্ট্ৰাইক হৈ আছে গাজাত হামাছৰ ওপৰত, গাজাত যিসমূহ ঘাটি আছে হামাছৰ তাক সম্পূৰ্ণৰূপে সেই ঘাটিসমূহ উৎখাত কৰিবলৈ ইজৰাইলে আকাশমাৰ্গেৰে বোমা বৰ্ষণ কৰিছে, ষ্ট্ৰাইক কৰি আছে, আক্ৰমণ চলিছে ইজৰাইলৰ ফালৰ পৰা, আৰু যিকোনো মুহূৰ্ততে হয়তো গ্ৰাউণ্ড আক্ৰমণো হৈ যাব পাৰে, হয়তো এটা মুহূৰ্তৰ বাবে ৰৈ আছে। কিন্তু এই গোটেইখিনিৰ মাজত কৰবাত যেন এই আবদ্ধ, হামাছৰ হাতত আবদ্ধ হৈ থকা, পণবন্দী হৈ থকাৰ যিসকল ইজৰাইলী নাগৰিক, যিসকল লোক, তেওঁলোকৰ ভৱিষ্যত যেন ক'ৰবাত নহয় ক'ৰবাত নিৰ্ভৰ কৰিছে, কিয়নো যিকোনো মুহূৰ্ততে হামাছে হয়তো অঘটন ঘটাই দিবও পাৰে, সেই এটা আশংকা থাকিব। সেই আশংকাটোৰ কথাও ইজৰাইলে নিশ্চয় ভাবিছে, নভবা নহয়। ইজৰাইলে কৈছে যে টপ প্ৰায়ৰিটি এতিয়া সেইসকল লোকক মুকলি কৰি অনা, আৰু আনহাতে এই লোকসকলক মুকলি কৰি দিবলৈ হামাছে, সংগঠনটোৱে কিবা বাৰ্গেন কৰিবলৈ বিচাৰিব নেকি ইজৰাইলৰ সৈতে, সেয়াও এটা প্ৰসংগ, যি প্ৰসংগ আৰম্ভণিৰে পৰা চৰ্চিত হৈছে। ইজৰাইলে আনহাতে কৈছে যে প্ৰায় 1500 মান হামাছৰ সদস্য নিহত হৈছে ইজৰাইলী ষ্ট্ৰাইকত। কিন্তু এই গোটেইখিনিৰ মাজতে হামাছৰ হৈ এটা মন্তব্য কৰিলে কিন্তু ইৰাণে, ইৰাণ চৰকাৰৰ যিগৰাকী বিদেশ মন্ত্ৰী বা বিদেশ মন্ত্ৰণালয়ৰ ফালৰ পৰা কোৱা হ'ল যে হামাছে মুকলি কৰি দিব ইজৰাইলৰ পণবন্দী কৰি ৰখা লোকসকলক। চৰ্ত এটা থাকিব যে ইজৰাইলে বম্বিং বা এয়াৰ ষ্ট্ৰাইক সেয়া বন্ধ কৰিব লাগিব, অৰ্থাৎ হামাছৰ হৈ ইৰাণৰ ফালৰ পৰা, ইৰাণে কৈছে যে আমেৰিকা ইয়াত এতিয়া প্ৰত্যক্ষভাৱে জড়িত হৈ পৰাৰ অভিযোগ আনিছে ইৰাণে, আৰু ইজৰাইলৰ আৰু হামাছৰ এই যুদ্ধখনত ইৰাণৰ নাম সাঙুৰ খাই ইতিমধ্যে পৰিছে, বা ক'ৰবাত ইৰাণে হামাছক সহায় বা ক'ৰবাত ছাপৰ্ট দি আহিছিল নেকি, এইবোৰ বিষয় উত্থাপন হৈ আহিছে, চৰ্চিত হৈ আহিছে। তাৰ মাজতে ইৰাণৰ ফালৰ পৰা এই কথাখিনি যে কোৱা হ'ল যে হামাছে মুকলি কৰি দিব পণবন্দীসকলক, কিন্তু তাৰ বাবে ইজৰাইলৰ আক্ৰমণ বন্ধ হ'ব লাগিব, সেই বিষয়টো এটা গুৰুত্ব এটা বহন কৰিছে। অৱশ্যে পৰৱৰ্তী সময়ছোৱাখিনি দেখা যাব যে ইয়াৰ কি ধৰণে মন্তব্যবোৰ আহে এই প্ৰসংগটোৰ। কিন্তু লগতে আন এটা বিষয় হৈছে, আৰু সেইটো আটাইতকৈ ডাঙৰ বিষয়টো, যে মুকলি কেনেকৈ কৰি আনিব নিজৰ নাগৰিকক ইজৰাইলে। ইফালে এই গোটেইখিনি পণবন্দীৰ কথা, কিন্তু আনহাতে যিসকল লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে সেই শ শ লোকক এতিয়া চিনাক্ত কৰিবলৈ, যি অৱস্থাত ক্ষত বিক্ষত অৱস্থাত তেওঁলোকৰ মৃতদেহ উদ্ধাৰ হৈছিল,
সেই একো একোগৰাকী নিহত লোকক একো একোগৰাকী ভুক্তভোগীক ভিক্টিমক চিনাক্ত কৰিবলৈ ইজৰাইলৰ বিশেষ বাহিনী বা ইজৰাইলৰ যি টীম গঠন কৰি দিয়া হৈছে তেওঁলোক কিন্তু এক প্ৰকাৰ ক'বলৈ গ'লে ভয়ংকৰ এটা প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে বহুতকে এতিয়ালৈকে চিনাক্তই কৰিব পৰা হোৱা নাই ডি এন এ পৰীক্ষাৰ পৰা ডেণ্টেল ৰেকৰ্ডছৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ এনেকুৱা ব্যৱস্থা কৰা হৈছে যাৰ জৰিয়তে এইসকল হামাছৰ নৃশংসতাৰ বৰ্বৰতাৰ বলি হোৱা লোকক চিনাক্ত কৰিব পৰা যায় কিন্তু এতিয়ালৈকে সেয়া সম্পূৰ্ণৰূপে সম্ভৱ হৈ উঠা নাই আৰু যি দলৰ অধীনত বা যি দলে এই গোটেই প্ৰসংগটো চিনাক্তকৰণৰ প্ৰক্ৰিয়াটো চোৱা চিতা কৰি আছে তেওঁলোকৰ বহুতেই কৈছে যে অত্যন্ত ভয়াৱহ অৱস্থাত সেই মৃতদেহবোৰ পোৱা গৈছে আৰু তেওঁলোকৰ মতে অধিকাংশ মৃতদেহ এনেকুৱা যিসকলৰ যিসকল লোকক মৃত্যুৰ পূৰ্বে ভয়ানক ধৰণে বৰ্বৰভাৱে নৃশংসভাৱে গাৰ নোম সিঁয়ৰি উঠাকৈ তেওঁলোকৰ ওপৰত অত্যাচাৰ চলোৱা হৈছিল হয়তো ধৰ্ষণ হৈছিল ভয়াৱহৰূপে তেওঁলোকৰ ওপৰত আতিশায্য চলিছিল আৰু তাৰপিছত তেওঁলোকক মৃত্যুমুখলৈ ঠেলি দিয়া হৈছিল তেওঁলোকক নিহত কৰা হৈছিল তেওঁলোকক হত্যা কৰা হৈছিল এই শ শ যি মৃতদেহ সেয়া বিশেষ ধৰণে ৰখা হৈছে ইজৰাইলত আৰু প্ৰক্ৰিয়া আৰম্ভ হৈছে চিনাক্তকৰণৰ আৰু যি এই টীমে কাম কৰি আছে চিনাক্তকৰণৰ বাবে মৃতদেহ চিনাক্তকৰণৰ বাবে তাত চিকিৎসকৰ পৰা আৰম্ভ কৰি ফৰেনচিক এক্সপাৰ্টৰ পৰা ভলেণ্টিয়াৰ স্বেচ্ছাসেৱক বিভিন্নজন নাগৰিক নিজে ওলাই আহিছে বিভিন্ন সংগঠনৰ লোক নিজে ওলাই আহিছে এই প্ৰক্ৰিয়াটোত কিছু সহায় সহযোগিতা আগবঢ়াবলৈ ইয়াৰ উপৰিও ইয়াত ডেণ্টিষ্ট দন্ত চিকিৎসকো কিয়নো ডেণ্টেল ৰেকৰ্ডছে বহুখিনি তথ্য দিয়ে একোগৰাকী ব্যক্তিৰ চিনাক্তকৰণৰ ক্ষেত্ৰত তেনেকুৱা বহু লোকে আহি একেলগে কাম কৰি আছে কিন্তু তেওঁলোকে কিছু ভয়ংকৰ বৰ্ণনা দাঙি ধৰিছে বুকু কপাই তোলা কিছু বৰ্ণনা তেওঁলোকে দাঙি ধৰিছে যে কি ধৰণে কণ কণ মানি শিশুসকলৰ ওপৰত চলিছিল ভয়ানক অত্যাচাৰ সাৰি যোৱা নাছিল হামাছৰ নৃশংসতাৰ পৰা গৰ্ভৱতী মহিলা সাৰি যোৱা নাছিল কোনো এই গোটেই চিনাক্তকৰণৰ প্ৰক্ৰিয়া চলাই থকা বহুতেই যিসকল যি টীম আছে তেওঁলোকৰ বহুতেই উল্লেখ কৰিছে যে এনেকুৱা এক বিভীষিকাৰ ভয়ানক গৰ্বৰ ছবি তেওঁলোকে ইয়াৰ পূৰ্বে কেতিয়াও দেখা নাছিল কেতিয়াও তেওঁলোক সন্মুখীন হ'বলগীয়া হোৱা নাছিল প্ৰায় 280ৰো অধিক যি ইজৰাইলী সৈনিক নিহত হৈছে তেওঁলোকৰ প্ৰায় 90% ইতিমধ্যে চিনাক্ত কৰা হৈছে অৱশ্যে কিন্তু যিসকল চিভিলিয়ান যিসকল সাধাৰণ নাগৰিকসকলৰ ক্ষেত্ৰত আটাইতকৈ ডাঙৰ চিনাক্তকৰণৰ গোটেই প্ৰক্ৰিয়াটোত প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে এই বিশেষজ্ঞ দলটোৱে আৰু ইয়াৰ মাজতে এতিয়া ইজৰাইলৰ বাবে আন এটা যি প্ৰসংগ সেয়া হৈছে লেবানন সীমান্তত ইজৰাইলে নিজৰ যি নাগৰিকক সেয়া ভিতৰলৈ সোমাই আনিছে লেবানন সীমান্তত এফালে যদি সেয়া গাজা ষ্ট্ৰীপ আছে আনহাতে লেবানন সীমান্ত আছে যি লেবাননতে ঘাটি আছে হেজবুল্লাহ নামৰ আন এটা সন্ত্ৰাসবাদী সংগঠনৰ আৰু এই হেজবুল্লাহৰ ফালৰ পৰা ইজৰাইলৰ মিলিটাৰী পষ্টৰ ওপৰত যি আক্ৰমণৰ ঘটনা ঘটিছে তাৰ প্ৰত্যুত্তৰ ইজৰাইলে দিবলৈ সাজু হৈছে আৰু তেনেকুৱা এটা পৰিপ্ৰেক্ষিতত ইজৰাইলে দুয়োফালে নিজৰ সীমান্তৰ দুয়োফালে তাত এটা ইজৰাইল যুদ্ধ সদৃশ পৰিৱেশ এটাৰ সন্মুখীন হৈ আছে এফালে যদি হামাছ আনহাতে লেবানন সীমান্তত ইজৰাইলৰ বাবে আন এটা মূৰৰ কামোৰণি হৈ পৰিছে আন এক সন্ত্ৰাসবাদী সংগঠন হেজবুল্লাহ ইয়াৰ মাজতে এই যুদ্ধ চলিছে যুদ্ধৰ বিভীষিকা আনে আৰু সেই এটা বিভীষিকাময় পৰিৱেশে এতিয়া বিৰাজ কৰিছে চাৰিওফালে